Namaskar. Ita batorle swagatam studio ma papuri. Er pratham tu khobar. Pandu Ananda Nagarot bidhongki ognikandor ghotona songghotito hoise. Gokul Villa apartment or jui. Grocer namor byabohar protisthanot jui putrapat hoy jama kori thoa bihot porimanor kagojor carton or ognikandor ghotona songghotito hoy ortha jui putrapat hoy. Ogni nirbapok bahine nirbapon kore jui. Ognikandor kunu lok hotahoto hua nai. Protisthanor sottadhikari suranto kandok gyan hinotar obhijog. Ei ghotona hoar gurutor obhijog apartmentor abaki sokolor. Niti Borhibuta Babe, Carton Jama Koritwar Babe, and Ekotana Hongurito War, Honde Prokakora Jose, Eketro, Zilla, Prohahon, Totaro, Kik, Usit, Tonto Koribule, Aban, Janice Apartment, Rabaki Hokole, and the Ognikandor Mulkar on the Teleke, Janibo Porahone. Visual Saisami de Quagosu, Pando, Anondo Nogorate, Bitonki Ognikandor, Cotana Hongurito Jose. Gokul Villa apartment or Ognikandor ghotona songghotito hoise. Grocer namor byabohar protisthanot jui putrapat hoy. Jama kori thoa brihot porimanor kagojor cartoonot jui lage. Ogni nirbapok bahinie jui nirbapon korise aru tat thoka abashi sokole itimadhye obhijog utthapon korise je niti borhito gurutobhabe tat ottyadhik carton jama kori rakha hoise aru eya protisthantur sottadhikari suranto kandok gyanhinota jar babe ei ghotona songghotito hol buli je sokol abashi teoluke obhijog utthapon korise gurutor obhijog utthapon korise ar niti বহিউতভাবে কার্টুন জমা কৰি থোৱাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ প্ৰশাসন তথা আৰক্ষী উচিত তদন্ত কৰিবলৈ আহ্বান জনাইছে এপাৰ্টমেণ্টৰ আৱাসীসকলে আনহাতে অগ্নিকাণ্ডৰ মূল কাৰণ কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই আপোনাৰ মাধ্যমে মই এসি ডিএসপি এসপি সবক কব লাগো যে এটো ইললিগেল বনাই ৰাখিছে আমাৰ সোসাইটি পৰা বারবাৰ তাক কৈছো আপুনি ৰাস্তাটো এৰি দিওক ইমাৰজেন্সি কাৰণে কথা নহয় আজি ৰাতি হৈলে আমাৰ এজেন্ট মানু বহুত আছে 60 70 ইয়াৰ স্মগত মৰি যাবলে আছিল ইটো ৰাস্তা ইটো ক্লিয়ৰ কৰিব লাগে টিনা ঘৰটো ইয়াতে পিছবন কাৰ্টুন জমাইছে কি জেছটো মাটি কিনিব লাগে নেকি মাটি কিনিব কাৰণে কাৰ্টুন ৰাখি দিছে পাব্লিকৰ লাইফ নি ৰিস্কৰ ইটো ডিজাস্টাৰৰ এগেইনষ্ট তাৰ কেছ হ'ব লাগে নো নো এনি এক্সকিউজ তাক বিচাৰ হ'ব লাগে আজি ইমান 200 ফেমিলিৰ ৰিস্ক কোনে ল'ব লাগে ইছিল কোন কোন দোকানৰ এই গ্ৰোসার গ্ৰোসার আমাৰ এটো নাগৰিক মালিকৰ নাম নাগৰিক আছে এই গ্ৰোসার দোকানখনৰ নাম কি গ্ৰোসার ডিপাৰ্টমেণ্টেল ষ্টোৰ তো এখনৰ কাৰণে আজি এনে ডাঙৰ জুই লাগিছে পিছবৰ্ডৰ কাৰ্টুন জমা জমা ৰাখি দিছে জিএছৰ মাটি কিনিব মহানগৰীৰ নাইনত ভয়ংকৰ ঘটনা সংঘটিত হৈছে খেনালৈ সামগ্ৰী কঢ়িয়াই অনা ৰেলৰ পাঁচটা ডবা লাইন চুত হৈ পথৰ দুয়োকাষে ব্যাপক যানজটৰ সৃষ্টি হৈছে বহু সময় ধৰি আবদ্ধ হৈ পৰে নাৰেঙ্গী চন্দ্ৰপুৰ অভিমুখী বাহন ঘটনাস্থলীত উপস্থিত সেনাবাহিনীৰ লোক আৰক্ষী উপস্থিত বৰ্তমানলৈকে উপস্থিত হোৱা নাই ৰেল বিভাগৰ কোনো লোক পুনৰ এবাৰ কৈছো এই মুহূৰ্তত যে মহানগৰীৰ নাৰেঙ্গীৰ ৰেল লাইনত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে খেনালৈ সামগ্ৰী কঢ়িয়াই অনা ৰেলৰ পাঁচটা ডবা লাইন চুত হৈছে পথৰ দুয়োকাষে ব্যাপক যানজটৰ সৃষ্টি হৈছে বহু সময় ধৰি আবদ্ধ হৈ পৰে নাৰেঙ্গী চন্দ্ৰপুৰ অভিমুখী বাহনসমূহ ঘটনাস্থলীত সেনাবাহিনীৰ লোক উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈছে কিন্তু ৰেল বিভাগৰ কোনো লোক এই পৰ্যন্ত তাত উপস্থিত হোৱা নাই নাৰেঙ্গী সাতগাঁও যেটো আপোনাৰ ডিফেন্স লাইন হয় সেইটো আপোনাৰ হঠাতে আপোনাৰ ৰেল লাইনটো লাইনচিত হৈ গ'ল পাঁচটা বা ছটা ডবা লাইনচিত হৈ গৈছে যিটো কাৰণে আপোনাৰ গোটেই সাতগাঁৱৰ যিটো চন্দ্ৰপুৰ নাৰেঙ্গী চন্দ্ৰপুৰত এইটো ব্লক কমপ্লিটলি ব্লক হৈ গ'ল লগতে ডিফেন্সৰ যিমান চাউল ঘেঁহু আছিলে এইবিলাকো যাব পৰা নাই বৰ্তমান চব ৰেলখন যাব নোৱাৰা অৱস্থা বাগৰ বাগৰ হৈ আছে ৰেলখন তাৰমানে বেয়াকৈ ৰেলৰ পৰা কাটি বাতৰি গ'ল ছটাৰে বাতৰি গৈছে কেইটা ডবা ছটামান হ'ব ডবা বহুত যানজট সৃষ্টি হৈ আছে ৰাস্তা চব ব্লক হৈ গৈছে কোনোমতে কোনো অহা কৰিব পৰা নাই মহানগৰীৰ নাৰেঙ্গী চন্দ্ৰপুৰ সংযোগী যি ঘাইপথ আছে সেই ঘাইপথৰ ওপৰেৰে হাতগাঁও সেনা শিবিৰলৈকে যোৱা যি ৰেল লাইন আছে সেই ৰেল লাইনত হাতগাঁও এবাৰ সেনা শিবিৰলৈকে বিভিন্ন প্ৰয়োজনীয় খাদ্য সামগ্ৰী অত্যাৱশ্যক খাদ্য সামগ্ৰী লৈ যোৱা থকা অৱস্থাত যিখন ৰেল লৈ গৈছিল সেই ৰেলখন লাইনচ্যুত হৈছে আৰু এই মুহূৰ্তত মই নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দৃশ্যসমূহ দেখুৱাইছোঁ ৰেলখন লাইনচ্যুত হৈছে প্ৰায় পাঁচটাকৈ ডবা ৰেলখনৰ লাইনচ্যুত হৈছে ঘটনা সংঘটিত হোৱাৰ প্ৰায় এক ঘণ্টাৰ পিছত হ'লেও ৰেল বিভাগৰ লোক আহি ইয়াতে উপস্থিত হৈছে আৰু ইতিমধ্যে ৰেল বিভাগৰ লোকে গোটেই ট্ৰেইনখন উদ্ধাৰ কৰাৰ কাৰণে যত্ন চলাইছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যদিহে ৰেলখন কণতিপলমে ইয়াৰ পৰা উদ্ধাৰ কৰা নাযায় যিকোনো মুহূৰ্তত কোনো দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আৰু এটা কথা উল্লেখ কৰিবলৈ যে সেনা শিবিৰলৈকে যোৱা যিহেতুকে এইখন ট্ৰেইনখন সেনা শিবিৰত যে অত্যাৱশ্যক সামগ্ৰীসমূহ লৈ যায় এই ট্ৰেইনখনৰ জৰিয়তে সেনাৰ লোকেও কিছু পৰিমাণে আমাক বাধা আৰোপ কৰিছে এই মুহূৰ্তত তেওঁলোকৰ যি ৰেল ৰেল তেওঁলোকৰ ৰেলৰ কাৰণে তেওঁলোকে বাধা আৰোপ কৰিছে আৰু মোৰ লগত এজন স্থানীয় লোক আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম
দাদা কি হৈছিল ঘটনাটো? আসলতে ঠিক দিনৰ 12 বজাতে মানে খানা চাউনলৈ যি গৈ জমা মালবাহী যিখন ট্ৰাক মালবাহী যিখন ট্ৰেইন এই ট্ৰেইনখন আচলতে ৰেল লাইনত ৰেল সূত্ৰ হৈ পেলাই মানে ঠিক বগৰা উপক্ৰম হৈ যোৱাৰ ফলত গোটেই নাৰেঙ্গী চন্দ্ৰপুৰ চন্দ্ৰপুৰ নাৰেঙ্গী সংযোগ পথ একেবাৰে বন্ধ হৈ পৰিছে, যান জঁট একেবাৰে বন্ধ হৈ পৰিছে, জনসাধাৰণৰ অত্যন্ত অসুবিধা হৈছে। আৰু ইয়াৰ ফলত কি হৈছে, উপপথ নথকাৰ ফলত সকলো মানুহ ইয়াত আবদ্ধ হৈ পৰিব লগা হৈছে। প্ৰায় এঘণ্টা পাৰ হৈ গ'ল, এঘণ্টা পাৰ হৈ যোৱাৰ পিছত ৰেল বিভাগৰ কৰ্তৃপক্ষ আহিছে যদিও তেওঁলোকে এতিয়া ট্ৰেইনখন কাটি পেলাই উদ্ধাৰ আঁতৰাই নিয়াৰ ব্যৱস্থা কৰিছে যদিও কিন্তু এটা ডাঙৰ দুৰ্ঘটনা হ'ল হয়, কাৰণ কিয় ৰেল লাইনৰ লগতে কিছু বাসগৃহ আছে, যদি এইখন বাগৰিলে হয়তো বহু লোকৰ প্ৰাণহানি হ'ল হয়। আচলতে সুধিব বিচাৰিছোঁ, একমাত্ৰ মূল পথটো নাৰেঙ্গী আৰু চন্দ্ৰপুৰ সংযোগী, আৰু যিহেতুকে এতিয়া ক'ভিড পৰিস্থিতি চলি আছে বা বিভিন্ন ধৰণৰ বেমাৰ আজাৰ চলি আছে, গতিকে জৰুৰীকালীন বাহনসমূহ যিহেতুকে এই ৰাস্তাতে অহা যোৱা কৰিব লাগিব, গতিকে নিশ্চয় অসুবিধাৰ সৃষ্টি আছে। গুৱাহাটী মহানগৰী মাজমজিয়াত ঘটনা সংঘটিত হৈছে, প্ৰায় এঘণ্টা ডেৰঘণ্টা পলম হৈছে ৰেলীসকলক, কি ক'ব এইখিনি? নাই আচলতে হয় জৰুৰীকালীন, এতিয়া ধৰকচোন এজন ক'ভিড পেচেণ্ট তাৰ ধৰক অক্সিজেন লেভেল কমি গৈছে, অহাৰ লগে লগে যদি চন্দ্ৰপুৰৰ পৰা অহা যদি কাৰোবাৰ যদি কমিছে নিশ্চয় তেওঁলোক নিয়াৰ ক্ষেত্ৰত তেওঁলোক জৰুৰীকালীন সেৱা আৱদ্ধ হৈ পৰিছে, কোনো উপপথ নাই, ইয়াক নিবলৈ কোনো উপপথ নাই, যাৰ ফলত সকলো এটা মানে এনেকুৱা হৈছে জীয়াটো ভুগিব লগা হৈছে। এই ৰেল লাইনটোৰ কাৰণে আমি কৈ আছিলোঁ যে এটা এখন ব্ৰিজৰ ব্যৱস্থা কৰিব লাগে, আজিলৈকে কিন্তু ৰেল কৰ্তৃপক্ষ একো ব্যৱস্থা কৰা নাই। ইয়াৰ উপৰিও আচলতে কৈছে এই ৰেল লাইনটো কোনো ধৰণৰ মেৰামতি নকৰে, আপোনালোকে দেখিব কোনো পাথৰ নাই, আপোনালোকে দেখো চাওক পাথৰ নাই, ৰেল পাত্ৰীবিলাকে দেখিছেনে তেৰাতেৰি হৈছে, যে ইয়াত কোনো মেৰামতিৰ ব্যৱস্থা নাই, যাৰ ফলত আজি এই ৰেল সূত্ৰ হ'ব লাগিছে ট্ৰেইন লাইনৰ ৰেলখন বাগৰিব লগা হৈছে, হয়তো যিকোনো মুহূৰ্তত 5টাকৈ দবা হয়তো বাগৰি পৰিলে হয়। এনেধৰণৰ আচলতে গাফিলিটিৰ কাৰণে ৰেল কৰ্তৃপক্ষই আচলতে ইমান খেনা চাউনি, য'ত আমাৰ খাদ্য সম্ভাৰৰ পৰা এক্সক্লুচিভ, আপোনাৰ তাত লেখা আছে এক্সক্লুচিভো আছে, এনেকুৱা ধৰণৰ যদি এটা অতি গুৰুত্বপূৰ্ণ ৰেল লাইনক যদি মেৰামতি নকৰে তেতিয়াহ'লে আৰু দুৰ্ঘটনা হয়তো সংঘটিত হ'ব পাৰে। সেয়েহে অনুৰোধ জনাইছোঁ ৰেল কৰ্তৃপক্ষক, আমি জনসাধাৰণ হিচাপে, যে এই ৰেল লাইনটো অনন্তিমতে সুন্দৰভাৱে মেৰামতি যাতে কৰে। মায়ঙৰ ঔগুৰি 3 স্কুলীয়া ছাত্ৰ নিৰুদ্দেশ হোৱাৰ ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। নিৰুদ্দেশ হৈছে 10 ক্ৰমে ডিম্পিমণি শইকীয়া, নয়ন বৰা আৰু 13 চুমি বৰা। ছাত্ৰ ছাত্ৰীৰ ঘৰত উদ্ধাৰ হৈছে হাতে লিখা টোকা, স্বইচ্ছাই ঘৰ এৰি যোৱা বুলি টোকাত উল্লেখ কৰিছে। মায়ং আৰক্ষী থানাত ঘটনাক লৈ এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। অতি তাৎপৰ্যপূৰ্ণ এক ঘটনা সংঘটিত হৈছে, তিনিগৰাকীকৈ কণ ল'ৰা ছোৱালী 10, 13, তেওঁলোকে নিজ ইচ্ছাৰে ঘৰ ত্যাগ কৰা বুলি টোকা লিখি থৈ গৈছে। গতিকে এই ঘটনা কিয় সংঘটিত হ'বলৈ পালে বা ইয়াৰ আঁৰত কি থাকিব পাৰে সেয়া এতিয়ালৈকে সন্মুখলৈ অহা নাই, যদিও নিৰুদ্দেশ হৈছে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। কোকৰাঝাৰ জিলাৰ অভয়াখুটি গাঁৱত এজোপা গছৰ দুই কিশোৰী ওলমি থকা মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। স্থানীয় ৰাইজৰ সন্দেহ, কিশোৰী দুগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ পিছত আত্মহত্যাৰ ৰূপ দিবলৈ দুয়োৰে মৃতদেহ গছত ওলমাই থোৱা হৈছে। আৰক্ষীৰ জোৰদাৰ তদন্ত আৰম্ভ কৰা হৈছে। দোষীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণৰ বাবে ৰাইজে দাবী জনাইছে। দুগৰাকীকৈ কিশোৰীৰ যিহেতু ৰাইজে সন্দেহ প্ৰকাশ কৰিছে যে ধৰ্ষণ কৰি তাত ওলমাই থোৱা হৈছে, পুৱাৰ ভাগতে কোনো লোকে প্ৰত্যক্ষ কৰে, তাৰপিছতে আৰক্ষী খবৰ দিয়ে, চিপলোৱা অৱস্থাত দুগৰাকীকৈ কিশোৰীৰ মৃতদেহ উদ্ধাৰ হৈছে। আৰু একেজোপা গছতে ওচৰাওচৰিকৈ যিহেতু চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হোৱাৰ বাবে ৰাইজে সন্দেহ প্ৰকাশ কৰিছে, হয়তোবা ধৰ্ষণ কৰি হত্যা কৰা হৈছে আৰু আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছে। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফক লৈ ৰাজ্য চৰকাৰে কৌশলপূৰ্ণ স্থিতি গ্ৰহণ কৰা বুলি অভিযোগ কৰিছে বিভিন্নজনে। এয়াই নহয়, মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ আটাইতকৈ ডাঙৰ চৰ্ত হৈছে NPF। 3 মাহিলী কিস্তি পৰিশোধ নকৰা কোনো মহিলাই নাপায় ঋণ ৰেহাই। কিন্তু বিগত বছৰৰ লকডাউনৰ সময়ত আৰু লকডাউনৰ পৰৱৰ্তী সময়তো মহিলাসকলে পৰিশোধ কৰিব পৰা নাছিল কিস্তি। তাৰপিছত নিৰ্বাচনৰ পূৰ্বে শাসকীয় দলে প্ৰদান কৰিছিল ঋণ মাফৰ প্ৰতিশ্ৰুতি। এই প্ৰতিশ্ৰুতিৰ পাছতে লাখ লাখ মহিলাই পৰিশোধ কৰা নাই ঋণৰ কিস্তি। অৰ্থাৎ কমিটিয়ে ঘোষণা কৰা মতে যদি এইসকল মহিলাৰ একাউণ্টত এতিয়া NPA একাউণ্টলৈ পৰিৱৰ্তন হয় তেন্তে তেওঁলোকে ঋণ মাফ পোৱাৰ কোনো আশা নাই, কাৰণ এইসকল মহিলা চৰকাৰী ঋণ মাফ আঁচনিৰ আওতাত নাহিবই। বিপৰীতে RBI পূৰ্বৰ গাইডলাইন অনুসৰি 1,20,000 আৰু চহৰ অঞ্চলত বছৰি 1,60,000 আয়ৰ তলৰ মহিলাক প্ৰদান কৰা হয় ঋণ। তেনেস্থলত প্ৰকৃততে কিমান মহিলা চৰকাৰী ঋণ ৰেহাই আঁচনিৰ পৰা উপকৃত হ'ব স্বাভাৱিকতে এতিয়া প্ৰশ্ন উত্থাপন হৈছে।
অনুযায়ী এতিয়া বর্তমান মুখ্যমন্ত্রী হয়ে আছে। এতিয়া যেহেতু নতুন নতুন নিয়ম উলিয়াই পিনে আমার একাংশ সকলখিনি মহিলাকে ঋণ পরিশোধ করব নোৱাৰিম বুলি কৈছে। আমি যেহেতু ধনী দুখিয়া বুলি নহয় সকলখিনি মহিলা যাতে অলপ হলেও ঋণৰ পৰা মুক্ত হোৱাটোৱে বিচাৰো, কারণ এতিয়া করোনা পরিস্থিতিতে আমি ঋণ পরিশোধ করব পৰা নাই। আগত বিগত চলি থকা আগত সকলখিনি ঋণে আমি সময় সময় দি থকা হয়েছে, বর্তমান যে যাওয়া বছরের পর আমার অল্প দিগদার হয়েছে, সেইভাবে আমি মুখ্যমন্ত্রী ডাঙরিয়া অনুরোধ করেছিল যে পারিলে আমার মহিলাসল মাইক্রো ফাইন্যান্সের ঋণ সমূহ পর অল্প হলেও রেহাই করে দিয়ে। এটা কাইলে বৈঠকত কৈছে যে অল্প হলেও মানে 20 জনের ভিতর যখন মহিলা পাইছিলে রেহাই দিয়া হব, কাবার যদি গাড়ি আছে কাবার যদি 1 লাখ উপর উপার্জন আছে সেই সকলে নহব, সেইখানে এটা কলে নহব, যেহেতু আমি বিচার যে অল্প হলেও রেহাই দিয়ক, কিস্তি অল্প হলেও রেহাই দিব লাগে। আমি সেইটাই আশা রাখি যে অল্প হলেও, যেহেতু যার যদি 20টা কিস্তি আছে তার যদি 10টা রেহাই দিলেও আমি সকলখিনি অল্প হলেও সকাহ পাম। মই ঋণটো লৈছিলোঁ, লোৱাতেও মাইকে ফাৰ্মিচনত মানে ৰেহাই দিয়া কথা আছিলে। এতিয়া মই 26টা কিস্তি মই লকডাউন হ'ব পৰা মই দিবই পৰা নাই, আৰু মই একদম দুখীয়া শ্ৰেণী গৰীব মানুহ, কাৰণ মোৰ মানুহজন একদম অসুখীয়া, 3 জন পৰিয়াল মই বেলেগৰ ঘৰত বাচন বাতি ধুই যেন তেনে পোহপালন কৰি আছোঁ। সেই ঋণটো এতিয়া মই কেনেকৈ পৰিশোধ কৰিম? তেওঁতো নিজে ফাইনেন্সৰ ঋণত হেৰি কৰি দিম বুলি কৈছিলে, ৰেহাই দিম বুলি কৈছিলে, এতিয়া তেওঁ ৰেহাই দিয়া কথাটো আহি পোৱা নাই। প্ৰথমে মই News18 অসমক নমস্কাৰ জনাইছোঁ। মানে যেতিয়া কৈছিলে আমাৰ মুখ্যমন্ত্ৰী ছাৰে লোনবিলাক ৰেহাই দিয়া হ'ব, আৰু যোৱাবাৰ লকডাউনত আমি একেবাৰে নিথৰুৱা অৱস্থা, আমাৰ যি মানে দোকান এখন গুমটি দোকান এখন কৰি খাই আছিলোঁ, তাৰপিছত যেতিয়া লকডাউন দিলে তাৰপিছতো আমাৰ বন্ধনৰ কিস্তিও দিব নোৱাৰোঁ, বা খোৱাটো আমাৰ সেই ল'ৰা ছোৱালীকো বহুত অসুবিধা হৈছে, স্কুলতো যোৱা নাইয়ে, ঘৰত মানে খোৱা লোৱাৰ ক্ষেত্ৰতে আমাৰ বহুত অসুবিধা হৈছে। সেয়েহে যেতিয়া ছাৰে ক'লে ৰেহাই দিব বুলি তেতিয়া আমি আৰু নিশ্চিন্ত মানে থাকিলোঁ, খোৱা লোৱাতে বেছি গুৰুত্ব দিলোঁ। আমি কিস্তিৰ কথাটো যিহেতু ক'লে ৰেহাই এটা দিব বুলি, এতিয়া যি ছাৰে যিখিনি কথা ক'লে বা মাইক্ৰ' ফাইনেন্সৰ যিখিনি কথা ক'লে, যি কিছুমান নিৰ্দেশ বা নিয়ম অনুসৰি মানে হেৰি কৰিলে আৰু বান্ধি দিলে যে এইখিনিৰ ভিতৰতে লোনটো ঋণটো পৰিশোধ কৰা হ'ব, কিন্তু সেই পৰিশোধ কৰা ঋণটো যে কৈছে যে, কিন্তু আমি তাৰে এইটোৱে ছাৰক অনুৰোধ কৰিছোঁ যে প্ৰথম অৱস্থাত ছাৰে কৈছিলে গোটেই মহিলাৰে হেৰি কৰিব আৰু মাফ কৰিব। ধুবুৰীত মন্ত্ৰী ৰঞ্জিত দাসৰ সংবাদমেল, দুৰ্নীতিগ্ৰস্ত বিষয়াক স্বেচ্ছামূলক অৱসৰ লোৱাৰ আহ্বান ৰঞ্জিত দাসৰ। ধুবুৰী এদি গৰুৰ চোৰাং বেহা বন্ধ কৰাৰ দাবী মন্ত্ৰীগৰাকীৰ। বাৰ্মিজ চুপাৰী কয়লা আদিৰ অবৈধ বেহা বন্ধৰো ব্যৱস্থা ল'ব চৰকাৰে। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ যোগান মন্ত্ৰীৰ মন্তব্য। শাক পাচলি মাছ মাংস কণী আদি যোগান বিভাগৰ আওতাত নপৰে। ধুবুৰী জিলাৰ অভিভাৱক মন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে মন্ত্ৰী ৰঞ্জিত দাসৰ সংবাদমেল সম্বোধন। গরুর চোরাং ব্যবসায় যুক্ত নাকি আমার ধুবুরী জেলার কারণে একটা স্পর্শকাতর বিষয়, আর এই গরুর চোরাং ব্যবসায় রোধ করার কারণে ইতিমধ্যে আমি সংকল্প গ্রহণ করেছো। মাননীয় গৃহমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ইতিমধ্যে আরক্ষীক নির্দেশ প্রদান করেছে, স্থানীয় বজারত কোনোবা স্থানীয় কৃষকে গরু কেনা বিচার করার আমার সেই আপত্তি নাই, কিন্তু অসমের মাটিরে উত্তর প্রদেশে হোক বা পশ্চিমবঙ্গরে হোক বা অন্য ঠাইর যাতে গরু যাতে চালান যাতে হব নোৱাৰে বাংলাদেশলৈ, তার কারণে আমি দৃঢ় সংকল্প গ্রহণ করেছো। সাংবাদিকসকলে গরুর চোরাং বেহার বিপরীতে যেটো পদক্ষেপ লৈছিলে, যেটো জনজাগরণ সৃষ্টি করেছিলেন, সেই জনজাগরণ সৃষ্টি করার কারণে আজি যে আমি গরুর ব্যবসায় বন্ধ করার কারণে আমি যে সক্ষম হয়েছো, তার কারণে অসম সরকারের লগতে ধুবুরী জেলার আমাৰ সাংবাদিক সন্থাসকলৰ সাংবাদিকসকলৰ কৃতিত্ব তাত আছে। এবার মন্দির অথবা সত্রর ভূমি নহয়, সরকারের কৃষি পাম নিগমের 4,000 বিঘা ভূমি বেদখলকারীর কবলত। একাংশ বেদখল করে স্থাপন করেছে গাঁও, ব্যবসায়িক প্রতিষ্ঠান তাত বনাইছে। 1950 চনতে স্থাপন হওয়া এই কৃষি পামখন যা 25-30 বছরের পর বেদখল হওয়া আরম্ভ হয়, আর এটা প্রায় সম্পূর্ণ বেদখলকারীর কবলত বৃহত্তর এলাকাট। গোয়ালপাড়া জেলার মতিয়া রাজহ চক্রের অন্তর্গত বাকাইটারি সিধাবাড়ি কৃষি পাম নিগম এটা সময় আছিল যত অঞ্চলটির শ শ কৃষকে এই কৃষি পামত বছরটির ভিন্ন সময়ত ইচ্ছা অনুসৰি কৃষি কাৰ্য চলাই গৈছিল, কিন্তু এতিয়া কৃষি পামৰ চৌদিশে বেদখল, গাঁও গঢ়ি উঠিছে পামৰ ভিতৰত, থকা ঘৰৰ লগতে বেদখলকাৰীসকলে
একো একোখন ব্যৱসায়িক প্ৰতিষ্ঠানো তাত গঢ়ি তুলিছে স্থানীয় ৰাইজে বিগত সময়ত বহু আবেদন নিবেদন কৰিলে যদিও একো কামত নাহিল সেয়েহে ৰাইজৰ আহ্বান মুখ্যমন্ত্ৰীলৈ যে কৃষি পামখনক বেদখল মুক্ত কৰিব লাগে আমার ইয়াত বাকাইটারি হিদাবাড়ি যখন কৃষিপাম নিগম এইখন আপনার স্বাধীনতার পিছতে স্থাপিত হয়েছিল তো পর্যায়ক্রমে চলি আসি চলি থাকার পিছতে আজি 20-30 বছর ভিতর সম্পূর্ণ বাকাইটারি হিদাবাড়ি কৃষিকা নিগমখন সম্পূর্ণ বেদখলকারী গ্রাসত গুছি গল এতিয়া আমি নতুন সরকারক এটাই আহ্বান জানাও যাতে আমার এই বাকাইটারি হিদাবাড়ি কৃষিপাম নিগমখন অতি সোনকালে বেদখল মুক্ত করে আমার এই বৃহৎ অঞ্চলর এটা উপকার করব বলে আমি নতুন সরকারখনক আহ্বান জানাইছো 2021 বর্ষটো পর্যটনের ক্ষেত্রত ফলপ্রসূ হয়ে উঠা নাই আনকি জম্মু আর কাশ্মীরের মনোরম ডাল হ্রদটো এতিয়ালৈকে খুব কম পর্যটকের দ্বারা পরিদর্শন করা হয়েছে এই সকলবোৰৰ মাজত হাউসবোট আর শিকারী সকলক ফ্রন্টলাইন কর্মী বলে ঘোষণা করা হয়েছে আর স্বাস্থ্য বিভাগের কর্মচারী সকলে ভ্যাকসিনের গুরুত্ব আর লাভালাভবোর বুঝিবলে আর যিমান সোনকালে পারে ভ্যাকসিন প্রদান করে ব্যবসায় জড়িত হবলে চেষ্টা করে আছে মুফতি ইসলামের এই প্রতিবেদন চাওয়া হোক ডাল হ্রদর কাহরিয়া শ্রীনগরের মনোরম অঞ্চলত স্বাস্থ্যকর্মীসকলে ঘরে ঘরে গৈ আছে আর করোনার পৰা সুরক্ষা আবরণের উপর সজাগতা অভিযান চলাই আছে কেবল মানুহক ভ্যাকসিন পরিপূরক দিয়ে নহয় কিন্তু যিসকল লোকে হাউসবোট চলায় তেওঁলোককো বিশেষ সুরক্ষা দিয়া হৈছে আমি ঘরে ঘরে যাও আমি তেওঁলোকক কওঁ যে ভ্যাকসিনটো সুরক্ষিত আর তেওঁলোকে যিমান সম্ভব সোনকালে ভ্যাকসিনটো লব লাগে করতে হ্যাঁ কি ও আ যায় আর ভ্যাকসিন করে কিন্তু ইসমে কোই খতরা নেই হ্যায় কম আজ কম দো তিন সো কিয়া তো লোগোঁ কা আবি আব রুজান আব ঠিক হ্যায় হ্যাঁ আব ইস ওয়াক্ত ঠিক হ্যায় ইস ওয়াক্ত স্বাস্থ্য বিভাগে কয় যে হ্রদটোর চারিওফালে বাস করা মোট 10,000 লোকর 50% অধিক লোকে ভ্যাকসিনটোর প্রথম পালি লাভ করেছে 18 বছর আর 45 বছরতকৈ অধিক বয়সের লোক অন্তর্ভুক্ত করে এই প্রয়াস চলা হয়েছে ইয়াত পর্যটন সম্পর্কীয় ব্যবসায় যে নাও আর শিকার করে চলা লোকসলক ফ্রন্টলাইন কর্মী হিসাবে ঘোষণা করা হয়েছে জানুয়ারির পর এতালে জম্মু আর কাশ্মীর 32 লাখতকৈ অধিক ভ্যাকসিন দিয়া হয়েছে এই সংখ্যাটো ইয়াত মুঠ জনসংখ্যার প্রায় 25% কিন্তু এই অঞ্চলের মানুষে প্রাণ হেরালে আনকি করোনার প্রথম ঢৌটো এই মহামারীর ফলত প্রাণ হেরা লোকর সংখ্যা প্রায় একই আছে এনে পরিস্থিতিত স্বাস্থ্যর প্রচেষ্টা হয়েছে ইয়াত সকলকে টিকাকরণ করা কিয়নো ভ্যাকসিনের সুরক্ষা আবরণ হয়েছে এই মহামারীক পরাস্ত করার একমাত্র উপায় ওপেন এয়ার ভ্যাকসিনেশন एक पहल है एक निश्चय है हेल्थ वर्कर्स की कि ये वैक्सीन हर जगह हर टारगेट एज ग्रुप तक वैक्सीन पहुंचाए और ये दर्शाता है हेल्थ वर्कर्स के इरादे इनका निश्चय कि सब लोग कोविड के खिलाफ वैक्सीनेशन करें श्रीनगर से मैं मुफ्ती इस्लाम ঢেকিয়াজুলির মোনাবাগ চাহ বাগিচা সংযোগী পথত চপাই নৈর উপর নির্মীয়মান দলং নির্মাণের কাম অতি লেহেমিয়া গতিরে হওয়াত রাইজে ভুগিছে দুর্ভোগ ঠিকাদারে নিজের খেয়াল খুশিমতে দলং নির্মাণ করার ফলত এবছরের নির্মাণ সম্পূর্ণ নহল দলংখনের ইফালে সম্প্রতি দলং নির্মাণের কামও বন্ধ হয়ে আছে ফলত স্থানীয় লোকসল ঠিকাদারের বিরুদ্ধে ক্ষুব্ধ হয়ে পড়েছে কেন উক্ত পথে যাতায়াত করবলে নির্মীয়মান দলংখনের কাহত উপদলং নির্মাণ করা হয়েছিল যদিও সেই দলং দুর্বল হয়ে পড়ার বিপদ সংকুল হয়ে পড়েছে উপদলংখন যান বাহন চলা করাত যথেষ্ট অসুবিধার সৃষ্টি হয়েছে হরেন ভূমিজর রিপোর্ট এবছর পূর্বে এই চপাই নদীর উপর দলং নির্মাণের কাম শুভারম্ভ হয়েছিল আর ইয়ার নির্মাণের দায়িত্ব লাভ করেছিল ঢেকিয়াজুলির বিধায়ক অশোক সিংঘাল
তথা রাজ্যের কেবিনেট মন্ত্রী অশোক সিংঘালের অতি ঘনিষ্ঠ আর প্রভাবশালী ঠিকাদার এগারে। কিন্তু ঠিকাদারজনে নিজের মই মতালি আর খেয়ালখুশি মতে কাম করার ফলত এই দলং নির্মাণের কাম বর্তমানলৈকে আসলতে তেনে ধরনে আগবঢ়া নাই। অতি লেহেমিয়া গতিরে ইয়ার নির্মাণ কার্য চলিছে, যাক লৈ স্থানীয় লোক এতিয়া ক্ষোভিত হয়ে পড়ছে। কথা পাতিম স্থানীয় লোক কখন কি হয়েছে আপনার অভিযোগ? হয়, আমি যেতিয়া এই মনাবাগ আর এই মনমণিপুর যে এখন চাপৈ নদীর উপর যে দলংখন পাইছিল, আমি অতিকে সুখী হয়েছিল যে স্থানীয় মন্ত্রীয়ে যি আমাক এই দলংখন দিলে। কিন্তু এই দলংখন প্রায় এবছর হল, আমি জনামতে এই ঠিকাদার দীপক গোচাই এখন কাম পাইছিলে আর এবছর প্রায় হয়ে গেল। কিন্তু আজিলেকে কাম কাজ এটা বন্ধ হয়ে আছে প্রায় ছমাহমান হলেই। আমি যেতিয়া এই নদীর পানি বাড়ে আমি এইখন দলংত পার হবলৈ ইমান ভয় লগা হয়েছে, মানুষখিনি পার হবলৈ নুখোজে। আর গাড়ি এই উপদলংখন যে বনাইছে এইখানে গাড়ি এখনো পার নহয় বা মানুষ যে খোজকাড়ি যাব সেইখানে ভয় লাগা হয়েছে। আমি ঠিকাদারের কোনো দেখা দর্শনে নাই, প্রায় এটা ছমাহমান হয়ে গেল ঠিকাদারের। বা কাম কিমান করলে? কাম তো আপনাদের দেখিলে এই যে মাত্র খুঁটাখন কেখন বনাই থই দিছে, তারপর আর একুয়ে নাই। আজি এই যে উপদলংখন আসলে সেইখান দলংরও অবস্থা এটা পানিত মানে যাও যাও অবস্থা। এখন সাগে আমি সেইখানে বিধায় স্থানীয় মন্ত্রী আর আমি স্থানীয় কর্তৃপক্ষক আমি অনুরোধ জানাইছো তেখেত সকলে অতি সোনকালে যাতে এই দলংখনের উপর বিহিত ব্যবস্থা লোক। কোভিডৰ মাজতে পদপথ চাহ তামোলৰ দোকান দি জীৱন সংগ্ৰামত নামিল মৰিগাঁৱৰ এগৰাকী মেধাৱী ছাত্ৰী। এগৰাকী ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত চাৰিটা বিষয়ত লেটাৰ মাৰ্ক লৈ সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল। নাম পিংকি দাস। মেধাৱী পিংকি দাস মৰিগাঁও টাউন হায়াৰ ছেকেণ্ডেৰী প্ৰথম বৰ্ষত অধ্যয়নৰত, পঢ়া শুনাৰ লগতে সমানেই নামি পৰিছে জীৱন যুঁজত। মৰিগাঁও উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত পিংকি মাকৰ লগত আৰু সৰু ভনীয়েকৰ লগত এখন সৰু চাহ তামোলৰ দোকান দি এতিয়া আগবঢ়াইছে নিজৰ জীৱন পৰিক্ৰমা। দেউতাক নোহোৱা মেধাৱী ছাত্ৰীগৰাকীয়ে জীৱনৰ অলেখ সপোন বাস্তৱত ৰূপায়িত কৰিবলৈ এনেদৰে এতিয়া মুখামুখি হ'বলগীয়া হৈছে জীৱনৰ কঠিন বাস্তৱৰ সৈতে। আমি আজি দেখাবলৈ চেষ্টা কৰিম জীৱন যুদ্ধৰ এক জীয়া ছবি। আৰু আমি এতিয়া উপস্থিত আছোঁ মৰিগাঁও জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত আৰু এখন আমি বিপণী দেখাবলৈ চেষ্টা কৰিম। আসলে এখন সৰু চাহৰ দোকান আৰু এই চাহৰ দোকানখনতেই ব্যস্ত আছে মৰিগাঁও মহাবিদ্যালয়ৰ এগৰাকী মেধাৱী ছাত্ৰী যিয়ে এতিয়া মৰিগাঁও মহাবিদ্যালয়ত অধ্যয়ন কৰি আছে। তেখেতৰ মাকক সহায় কৰিবৰ বাবে কিছু সময় উলিয়াই তেখেত এই পদপথৰ যি চাহৰ দোকান এই চাহৰ দোকানখন লৈ আহে আৰু এনেদৰে এতিয়া তেখেত আচলতে গ্ৰাহক যি গ্ৰাহক গ্ৰাহকৰ লগত ব্যস্ত হৈ আছে। আমি তেখেতৰ মুখৰ পৰা জানিবলৈ চেষ্টা কৰিম তেখেতে বৰ্তমান কিহত অধ্যয়নৰত আৰু কি কি ছাবজেক্ট তেখেতে এতিয়া পঢ়ি আছে। আপোনাৰ কথা পাতিম, প্ৰথমতে আপোনাৰ নামটো জনাওক। নমস্কাৰ, মোৰ নাম শ্ৰী পিংকি দাস। আপুনি কিহত অধ্যয়নৰত? মই ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট হয় আৰু মোৰ ছাবজেক্ট জিওগ্ৰাফি ইংলিছ মেথছত আৰু ছায়েন্সত লেটাৰ লৈছিলোঁ। মই পাৰ্চেণ্টেজটো পাহৰি গ'লোঁ, মনত নাই বাৰু। আৰু এয়া আমাৰ